हेलो फ्रेंड्स, गुड मॉर्निंग और मोर एटा नतुन ভিডিওলৈ সবকে স্বাগত জনাইছো। আজি মই ডিউটি গৈছো, আজি জানে 31 হয়, আজি ফোনকালে ডিউটি গৈ পলাই ফোনকালে আৰু বহুত ধুনিয়া মানে এটা তাত মানে কি বুলি কম, আমা মানে উপহার এটা আছে, একচুয়ালি কেক সে কিবা কিবি কাটিম বলক মোৰ লগত লাগে। আৰু এই ভিডিওটো যেন প্ৰথম বা লাষ্টলৈ চাব, বহুত মজা হবলৈ গৈছে ভিডিওটো। মই বৰ্তমান ডিলাৰশ্বিপত আহি পাই গলোঁ। আমাৰ হৈ গ'ল এইটো ডেলিভাৰী এৰিয়া আৰু আমাৰ এছেচৰিজ গোটেইখিনি ফিট ইয়াত হয়। এয়া চাওক, এক্সিভি 300 এখন লাগি আছে ইপিনে, স্কৰপিঅ'খনত পলিচ ধুনীয়াকৈ হৈ আছে আৰু এয়া ধুনীয়াকৈ পলিচ হৈ আছে। আৰু এইটো আমাৰ গোটেইটো পাৰ্কিং এৰিয়া হা, এইটো চাওক গোটেইটো আমাৰ ইয়াত পাৰ্কিং এৰিয়া। এইবিলাক চব নতুন গাড়ীয়ে কাম হৈ আছে বৰ্তমান। এখন এখন ব্লেক স্কৰপিঅ' ইয়াত আমি এছেচৰিজ লগাই আছোঁ বৰ্তমান। এইবিলাক চিট কৰ নেটৱৰ্ক লাগি আছে আৰু এটা মানে কি আমাৰ কম্পিউটাৰ যাব লাগিব, দিলে তাত কেক কৰা কুটি হ'ব। মই দেখাই আছোঁ, মই চব কি ধুনীয়া। আমি আহি লৈ পেলাই কম্পিউটাৰ পাই গৈছোঁ এতিয়া, আৰু ইয়াত চাওক চব ইয়াত বহি আছে। আৰু এই আমাৰ জি এম ছাৰ হয়, সন্তোষ জি ছাৰ, আগত এজন নতুন এ ছাৰ আহিছে, কমেশ ছাৰ আছে, আমাৰ আমাৰ লগত ৰাজেশ শইকীয়া ছাৰ আছে, আৰু বিশ্বজিৎ ছাৰ আছে, বিশ্বজিৎ দে ছাৰ, সন্তোষ ছাৰে মানে কৈ আছে কি হওক কাৰণে কেক চেক কটা হৈছে। सुनने में आ रहा है कि आप लोग हवा के में ऐसा पिकनिक कर जा रहे बोल के, एक्चुअल बात है कि नहीं लामा सही है, तमंग में क्या है ভালে যেতিয়া জি এম ছাৰে কৈছে যেন আমাৰ পিকনিকৰ খৰচা মানে যিটো হয়, আমি একচুৱেলি প্ৰতি বছৰে আমি এছেচৰিজ টিমটো পিকনিকত যাওঁ, সেইটো মানে ছাৰে কৈছে যেন এইবাৰ পিকনিকত যিখিনি খৰচা হয় ছাৰে দিম। আমাৰ মানে মনটো কিবা এটা ভাল লাগিছে টিমটো বাৰু। নারায়ণী কৈ আছো বর্তমান এটা কেক কাটিব কারণে, আর কেক কি হয় স্পেশালিস্টর কারণে কটা হয়েছে ঘুমাইছে না। আমার এবার হাইস্ট সেলিং হয়েছে 55 লাখ এসেসরিজ, কারণ কোনো ডিলারে আজিলেকে 55 লাখ দিয়া নাই বলে মই ভাবিছো। সেইটো কারণে একচুয়ালি আমার সবাই কেক কাটিব কারণে আমি গৈ আছো, সেয়া সব সব লাইনত রখি আছো। আর পটাপট কেকটো কাটিব লাগে আর খাব লাগে, এয়া সবই মুখত হাসি, কারণ কেলে আমি যিমানটো ভাবিছিলোঁ অ্যাকচুয়ালি আমি 60 ভাবিছিলোঁ, 60 নহলে 55 হয়েছে। আর আমি কেক কাটিব কারণে সব এটা লাইনত লাগি আছো। আমি এটা সবই মিলি লো একচুয়ালি কেক কাটিম, আর এয়া সব সবই মানে ধরে লৈছো কেকটো, কারণ অকলে কাটিব নয় না, গোটেই টিমটো মাজত আছে। এয়া সবে কেক চেক কাটি মেলি লৈ আছো, মনটো কিবা এটা ভাল লাগি আছে বুলি কৈছোঁ নহয়, কেক কাটি লৈ পেলাই সবৰে মুখত চব হাঁহি, কাৰণ পিকনিকৰ কথা আছে। আৰু সবেই অকণমান অকণমান সবকে খুৱাই দিছোঁ, আমাৰ এজন মেনেজাৰ, এজনো মেনেজাৰ, আমিনো কি আমি কাম কৰা মানুহে, সবকে অকণমান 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 খুৱাই দিছোঁ টিমৰ সবকে। আমাৰ টিমটো একচুৱেলি একপি গ্ৰুপ ফটো লৈ ল'ম আমি সবেই মিলি লৈ পেলাই, কাৰণ আকৌ গ্ৰুপ ফটো ক'ত কাৰো লগত নাই। আৰু গ্ৰুপত মানে কেতিয়াবা কোনোবা আহে কোনোবা একে নাহে, সেইটো মানে সবেই আজি একেলগে আছোঁ, সবলৈ মানে একপি গ্ৰুপ ফটো লৈ লৈছোঁ। ये साल का जो क्लोजिंग है वो मतलब 258 में होगा, तो इससे पहले सर हम लोग मई में 256 या 257 ऐसा कुछ किया था, तो ये सबसे ये भी एवर हाईएस्ट हो जाएगा ये साल का। तो बस अभी ये तो काटने से पहले हम ये बोलेगा 2000 संजीव का बर्थडे भी है, मजीद तुम आ जाओ।
कितना साल का हो गया इधर आओ इधर आओ अच्छे केक कटेगा इधर फोटो में थोड़ी ना पता चलेगा तुम पेमेंट नहीं और कौन था राकेश जाओ ना राकेश আমার মাজত লুকাই আছে একজন এজন মানে বার্থডে বয় যিজন সব মিহি মিহিকে ওলাই আছে একদম ধুনীয়া এটা ধুনীয়া জেকেট পিন্ধি বলে আৰু তেওঁ হ'ব হৈ পেলাই এটা কেক কটা হ'ব বুলি মানে চেলছখিনি সব হয়ে গেল আর আমি যাবলে দেখাই লম আপনার ভিতর পিনে চাই একটা পরিবেশ এটা মানে সোমাই গেছো আমার শোরুমের ভিতরে আর শোরুমের ভিতর তো সব কি ধুনিয়াকে সজাই থাকে ইয়ার খ্রিসমাসত সজাই থাকছিল এপিনে হয়ে গেল কমার্শিয়াল গাড়ির কারণে মানে কমার্শিয়াল জানে আর বলেরো বলেরো পিক আপ টেম্পো এইবিল এপিনে হয়ে গেল পার্সোনেল মানে ভি আই পি গাড়ি এক্সিবি 300 এখন বলেরো এখন আছে এখন থার আছে আর এপিনে মানে আহিলে পালোহি এটা ওয়ার্কশপ ওয়ার্কশপতো সেম হয় কেক কাটি আছে থ্যাংক ইউ স্যার তো ডিজিং স্যার কে মাই একবার রিকোয়েস্ট করব স্যার স্যার প্লিজ স্টেজ পর আই ফার্স্ট অফ কেক কাটি ফর দ্য ওয়ার্ল্ড ফ্রেন্ড বৰ্তমান মই ডিউটিৰ পৰা আহি পাই গৈছোঁহি আৰু এই মানে কি ক'ম কাপোৰ তিয়াই থোৱা আছে যি ঠাণ্ডা কৈছোঁ নহয় কাপোৰ ধুবলৈ মন যোৱা নাই হ'লেও ধুবতো লাগিব না বনবাসত আছোঁ যদি নিজৰ কাম নিজে কৰিব লাগিব সেইধৰণে পটাপট কাপোৰটো ধুই লওঁ আৰু 31st পূৰা যোগাৰ হৈ আছে সেইটো ভিডিঅ' একচুৱেলি মই আমাৰ ডিলাৰৰ কিবা এটা মানে আমি কি ক'ম আজি কেক কাটিছিলোঁ মানে হাইষ্ট চেলিং হৈছিলে কিমান চেলিং হৈছিলে কি আছিল মই আপোনালোকক কৈ দিম আৰু কৈ দিছোঁ কৈ দিম নহয় কৈ দিছোঁ একচুৱেলি আমাৰ এইবাৰ চেলিং হৈছে 55 lakhs মানে হাইষ্ট এবাৰ হাইষ্ট চেলিং কৰিছোঁ সেইটো কাৰণে আমাৰ কেকো কটা হৈছে মানে বহুত ভাল লাগিলে আজি ডিউটি কৰি লৈ পেলাই মানে আনি মানে গৈ লৈ পেলাই আজি কিবা মনটো ফূৰ্তি ফূৰ্তি লাগি আছিলে এতিয়া ফূৰ্তি মজাটো এতিয়াহে ওলাব কাৰণ এতিয়া ঠাণ্ডা পানী এখন যেতিয়া ধুবলগীয়া হ'ব না কাপোৰ বলক কাপোৰখিনি চাই লওক কিমান কাপোৰ আছে আৰু পটাপট ধুই মেলি লৈ লওঁ সেইখিনি দিছে পূৰা কাপোৰ তিয়াই থৈ দিছোঁ ইয়াত মানে এতিয়া পটাপট ধুই ল'ব লাগে কাপোৰখিনি তাৰপিছত আকৌ 31st কাৰণে যোগাৰ হ'ব লাগে অঁ 31st যোগাৰ আছে আৰু 31st একদম ভিডিঅ'টো মজা দিম বুলি কৈছোঁ নহয় মানে বহুতখিনি বস্তু আনি আছে সেইটো ভিডিঅ' বেলেগ হ'ব আৰু এইটো ভিডিঅ' মানে কৈছোঁ নহয় আমাৰ ডিলাৰশ্বিপৰ ওপৰতো হ'ল একচুৱেলি ভিডিঅ'টো আৰু কি বুলি ক'ম আৰু ক'বলৈ একো নাই মানে আজি বুজাব নোৱাৰি ফূৰ্তিটো এনেকুৱা ফূৰ্তি হৈ আছে আৰু আজি ব্লগটো ইমানেই আছিলে বচ যদি আপোনালোকে চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু আগৰ ভিডিঅ'টোত আপোনালোকৰ পৰা মই বহুত মৰম পাইছোঁ কাৰণ মোৰ বাৰ্থডে পাৰ্টি ভিডিঅ'টো বহুত আৰু তাৰ বহুতখিনিয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি থৈছে থেংক ইউ ছাবস্ক্ৰাইবাৰৰ কাৰণে আৰু মই ইয়াতে অনুৰোধ কৰিছোঁ মোৰ নিচিনাকৈ যদি তেওঁলোককো পাৰে মানে তেওঁলোকক খোৱাব বিচাৰে তেতিয়াহ'লে আহিব পাৰে কোনো তাত একো বাধা নাইকিয়া আহি পেলাই একচুৱেলি মই মোৰ ফোন নাম্বাৰটো দিছিলোঁ মানে ভিডিঅ'টো যোনকণত মই কৈছিলোঁ যে মই ফোন নাম্বাৰটো দিছোঁ তাত ফোন নাম্বাৰটো মোৰ ভাগৰ আছে আৰু ফোন নাম্বাৰটো মোক কণ্টেক্ট কৰিলেও হ'ব বা কণ্টেক্ট কৰিলে মই তেতিয়া ছাৰৰ লগত কণ্টেক্ট কৰি দিম আৰু আপোনালোকো তালৈ আহিব পাৰে বছ আজি ভিডিঅ' ইমানেই আছিলে পলক 31st এটা ব্লগ হ'ব না